Hello students, welcome back. আমি আজিৰ এই ক্লাছটো ডিছকাশ্যন কৰিম তোমালোকৰ দশম শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিৰ পাৰস্যত এভিমুখী যিটো তোমালোকৰ বাৰ নম্বৰ চেপ্টাৰ আছে। সেই চেপ্টাৰটোৰ পৰা দুহেজাৰ চৌবিছ আৰু পঁচিছ বৰ্ষৰ কাৰণে তোমালোকৰ মেট্ৰিক পৰীক্ষাত কোনখিনি ইম্পৰ্টেণ্ট হ'ব আজিৰ এই ক্লাছটোত আমি তাৰ বিষয়ে ডিছকাশ্যন কৰিম। গতিকে তুমি যদি মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছা তেনেহ'লে ক্লাছটো সম্পূৰ্ণ শেষলৈকে চাবা, আৰু যদি কিবা বুজি নোপোৱাকৈ থাকা তেনেহ'লে আমাক সুধিবলৈ নাপাহৰিবা। এইডোখৰতে মই তোমালোকক উদ্দেশ্যে এটা ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ। তোমালোক যদি ইংলিছ মিডিয়ামৰ হয় নতুবা তোমালোক যদি বেলেগ বৰ্ডৰ হয় তেনেহ'লে আমি দশম শ্ৰেণীৰ ষ্টুডেণ্টছখিনিৰ কাৰণে যেনেকৈ মেট্ৰিক পৰীক্ষা দিব, মেট্ৰিক পৰীক্ষা দিয়া ষ্টুডেণ্টছখিনিৰ কাৰণে আমি এনেকুৱা এটা কোৰ্ছ আনিছোঁ আছামিছৰ, যিটো কোৰ্ছত তোমালোকে তোমালোকৰ মেট্ৰিক পৰীক্ষাৰ বাবে প্ৰয়োজনীয় সকলোবিলাক বস্তু পাই যাবা, ঠিক আছে? ইয়াৰ সন্দৰ্ভত যদি তোমালোকে অধিক জানিব বিচৰা তেনেহ'লে ডেছক্ৰিপশ্যন চেক কৰা, তাত তোমালোকৰ ক্লাছ টেনৰ আছামিছৰ পেইড কোৰ্ছৰ লিংক দিয়া আছে। কোৰ্ছটোৰ প্ৰাইচ হৈছে অকল 499, য'ত তোমালোকে পাবা লাইফ টাইম এক্সেছ, ঠিক আছে? গতিকে তোমালোকে যদি ইণ্টাৰেষ্টেড হোৱা তেনেহ'লে চেক কৰিবলৈ নাপাহৰিবা, ঠিক আছে? তো ব'লা আমি ক্লাছটো ষ্টাৰ্ট কৰোঁ। আমি অলৰেডি আগৰ ক্লাছকেইটাত আমি কুৱেশ্যন আনচাৰখিনি আমি ডিছকাশ্যন কৰি আহিছোঁ, বাট আজিৰ ক্লাছটোত মানে বেছিকেলি আমি যিখিনি মষ্ট ইম্পৰ্টেণ্ট হয় পৰীক্ষাত মানে আহিবই সেইখিনিহে আমি ডিছকাশ্যন কৰিম। যিহেতু ময়ো মেট্ৰিক পৰীক্ষা দি আহিছোঁ, ময়ো কিছুমান কথা বুজি পাওঁ যে কি কেনেকুৱা ধৰণৰ প্ৰশ্নবিলাক পৰীক্ষাত হোৱাৰ চান্স বহুত বেছি থাকে আৰু কোনবিলাক প্ৰশ্ন পৰীক্ষাত সিমান নাহে মানে, ঠিক আছে? তো লেখকে উল্লেখ কৰা মতে তেওঁলোকৰ ৰিকটো ক'ত অৱস্থিত, তেওঁলোকৰ ৰিকটো অৱস্থিত হৈছে পাৰস্য উপসাগৰত, ঠিক আছে? বুছেৰ কি? বুছেৰ হৈছে ইৰাণৰ এখন বন্দৰ নগৰ। বন্দৰ নগৰ মানে কি বুলি কি বুজি পাইছে নহয়, এই পৰ্টবিলাক থাকে যে, ডাঙৰ ডাঙৰ ৰিকবিলাক থাকে যে, সেই ৰিক থকা এখন নগৰ মানে, ঠিক আছে, এখন টাউন। বুছেৰৰ হেলিকপ্টাৰ পৰা নমাৰ সময়ত লেখকৰ লগত কোন কোন আছিল? বুছেৰৰ হেলিকপ্টাৰ পৰা নমাৰ সময়ত লেখকৰ লগত আছিল ইৰাণী যুৱক মেহদী আৰু ঘাছেম, ঠিক আছিল? এওঁলোক দুজন তেখেতৰ লগত হেলিকপ্টাৰৰ পৰা নমাৰ সময়ত আছিল, আৰু এওঁলোক দুজনৰ নামকেইটা, ঠিক আছে, এওঁলোক দুজনৰ নামকেইটা পৰীক্ষাত প্ৰায় আহি থাকে, গতিকে এই নামকেইটা মনত ৰখাবলৈ চেষ্টা কৰিবা, ঠিক আছে? নেক্সট কুৱেশ্যনটো মন কৰা, বুছেৰ বিমানবন্দৰটোক কিয় গুৰুত্বপূৰ্ণ বুলিছে? বুছেৰ বিমানবন্দৰটোক কিয় গুৰুত্বপূৰ্ণ বুলি কোৱা হৈছে? কিয়নো বুছেৰ বিমানবন্দৰটো হৈছে ইৰাণৰ এটা সাময়িক ঘাটি, সেয়েহে ইয়াক গুৰুত্বপূৰ্ণ বুলি কোৱা হৈছে। সাময়িক ঘাটি মানে কি বুজি পাইছেনে বাৰু? সাময়িক ঘাটি মানে হৈছে য'ত নেকি তেওঁলোকৰ যি আৰ্মি নতুবা তেওঁলোকৰ যি ডিফেন্স হেৰি ছিষ্টেম নতুবা তেওঁলোকৰ যি আৰ্মি, সেই আৰ্মিৰ মানে আৰ্মিও মানে এটা ঘাটি মানে, ঠিক আছে? আমাৰ যিধৰণে লাইক তোমাৰ আমি যদি চাবলৈ যাওঁ তেনেহ'লে যিবিলাক বৰ্ডাৰ লাইন আছে নতুবা যিডোখৰ নেকি যি মানুহবিলাক থাকে মানে আৰ্মি অফিচাৰবিলাক থাকে নতুবা ডাঙৰ ডাঙৰ যে কেম্প থাকে যে আৰ্মি কেম্প, তো ঠিক তেনেকুৱা ধৰণৰ মানে। লেখকে বুছেৰত কি আছে বুলি শুনিছে? লেখকে বুছেৰত এটা নিউক্লিয় ৰিয়েক্টৰ আছে বুলি শুনিছে। নিউক্লিয় ৰিয়েক্টৰ মানে গম পাইছা? নিউক্লিয় ৰিয়েক্টৰ মানে হৈছে য'ত নেকি এটমিক এনাৰ্জি বিষয়ত য'ত নেকি ইউনো ৰিচাৰ্চ কৰা যায়। এটমিক মানে গম পাইছা? তোমালোকে ক্লাছ টেনৰ ছায়েন্সত নিশ্চয় পঢ়িছা এটম, পদাৰ্থৰ আটাইতকৈ ক্ষুদ্ৰতকৈ ক্ষুদ্ৰতম ভাগটো ইউনো এটম বুলি কোৱা হয়, সেইটো তোমালোকে নিশ্চয় জানা। মেহদী আৰু ঘামছে কোন? মেহদী আৰু ঘামছে দুয়োজন হৈছে ইৰাণী যুৱক। এইটো প্ৰশ্ন পৰীক্ষাত আহি থাকে, ঠিক আছে? এইটো চাই থৈ দিবা মেহদী আৰু ঘামছে, আৰু এইটো চাই থৈ দিবা যে লেখকে বুছেৰত কি আছে বুলি শুনিছে। বুছেৰত এটা নিউক্লিয় ৰিয়েক্টৰ আছে বুলি শুনিছে। নিউক্লিয় ৰিয়েক্টৰ তোমালোকে যদি যদি মাৰ্ভেলৰ ফিল্মবিলাক চোৱা, আইৰণমেন যদি চোৱা, ছুপাৰমেন যদি চোৱা, নতুবা মাৰ্ভেলৰ যিবিলাক ছিৰিজ আছে সেইবিলাক যদি চোৱা তেনেহ'লে এই নিউক্লিয় এনাৰ্জিৰ বিষয়ে তোমালোকে মানে ভাল ধৰণে বুজি পাবা। এতিয়া দেখিছা মানে চিনেমাৰ পৰাও মানে মানুহে বহুত কথা শিকিব পাৰে, এনেকুৱা নহয় যে কি চিনেমা অকল টাইম পাছৰ কাৰণে চায়, তেনেকুৱা কথা নহয় মানে। মই চিনেমা চাই বহুত নলেজ গোটালোঁ, গম পোৱা? গতিকে চাবা, ভাল চিনেমা চাবা। মেহদী আৰু ঘাছেমে কাম কৰা কোম্পানীটোৰ নাম কি? কাম মেহদী আৰু ঘাছেমে কাম কৰা কোম্পানীটোৰ নাম হৈছে জিঅ' লগ। মেবি নামটো ভুলো হ'ব পাৰে, একবাৰ কিতাপত কনফাৰ্ম কৰি ল'বা। ভেংকি ক'ত থাকে? ভেংকি বুছেৰত থাকে। ভেংকিয়ে কি কৰে? ভেংকিয়ে বুছেৰৰ পৰা ৰিগলৈ যাব লগা হেলিকপ্টাৰ আৰু সামগ্ৰী যোগানকাৰী জাহাজৰ তদাৰক কৰে, মানে এইবিলাক চায় আৰু, মানে কোনখন জাহাজ কেতিয়া যাব, ঠিক আছে, কোনখনত কিমান তেল যাব নতুবা কোনখনত কি কি বস্তু যাব, এইবিলাক মানে ভেংকিয়ে চায়। ওৱান কাইণ্ড অফ মেনেজাৰ বুলি তুমি ক'ব পাৰা নতুবা কণ্ট্ৰেক্টৰ। আবুজাৰ কোন? আবুজাৰ এজন ট্ৰেভেল এজেণ্ট। ট্ৰেভেল এজেণ্ট মানে কাক কোৱা, কাৰ কথা কোৱা হৈছে গম পাইছা? যিবিলাকে নেকি মানুহ যদি ক'ৰবাত ফুৰিবলৈ যায় সিহঁতে গাইড কৰে মানে, ঠিক আছে? তো আবুজাৰৰ বিষয়ে আহি থাকে। আবুজাৰ কোন? আবুজাৰ হৈছে এজন ট্ৰেভেল এজেণ্ট। আগা শব্দৰ অৰ্থ কি? আগা শব্দৰ অৰ্থ হৈছে শ্ৰীযুতৰ সমাৰ্থক শব্দ, মানে যিধৰণে আমি শ্ৰীযুত নৰেন্দ্ৰ মোদী বুলি কওঁ, ঠিক আছে? আগা এইটো মানে তেওঁলোকৰ ইৰাণী ভাষাৰ, ঠিক আছে? আগা আগা শব্দটো হৈছে শ্ৰীযুত, ঠিক আছে? শ্ৰীযুতৰ সমাৰ্থক শব্দ হৈছে আগা, ঠিক আছে?
ইৰানে কেতিয়া ইছলামিক গণতন্ত্ৰ হিচাপে স্বীকৃতি লাভ কৰে ইৰানে পায় 1979 চনৰ পহিলা এপ্ৰিলৰ পৰা ইৰানে কি পায় ইছলামিক গণতন্ত্ৰ হিচাপে স্বীকৃতি লাভ কৰিবলৈ সক্ষম হয় ঠিক আছে তো এইটো প্ৰশ্ন বহুত ইম্পৰ্টেণ্ট হয় যিহেতু এই যিটো পাৰস্যত এবমুখী এই লেশ্যনটো অলৰেডি মানে অভাৰঅল বেছ আছে ইৰানৰ ওপৰত ঠিক আছে ইৰানৰ ইনফ্ৰাষ্ট্ৰাকচাৰ নতুবা ইৰানৰ যি ছিষ্টেম সেয়াৰ ওপৰত বেছ আছে ইৰান ইৰানক লৈ লিখা হৈছে গতিকে আহি থাকে পৰীক্ষা ঠিক আছে 1979 চনত ঠিক আছে পহিলা এপ্ৰিলৰ পৰা ইৰানে ইছলামিক গণতন্ত্ৰ হিচাপে স্বীকৃতি লাভ কৰে ইৰানৰ ইছলামিক গণতন্ত্ৰৰ প্ৰতিষ্ঠাতা কোন মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন 2017 চনত পৰীক্ষাত আহি গৈছে 2018 চনতো আহিছে 2019 চনতো আহিছে এইটো প্ৰশ্ন ঠিক আছে ইৰানৰ ইছলামিক গণতন্ত্ৰৰ প্ৰতিষ্ঠাতা কোন ইৰানৰ ইছলামিক গণতন্ত্ৰৰ প্ৰতিষ্ঠাতা হ'ল ইমান আয়াতুল খুমেনি এইবিলাক ইছলামিক নাম হয় ঠিক আছে ইৰানৰ কোনটো বিষয়ে লেখকৰ কৌতূহল বৃদ্ধি কৰিছিল ইৰানত পাৰমাণৱিক গৱেষণা চলি আছে বুলি লেখকে জানিব পাৰিছিল ডাটা ইঞ্জিনিয়াৰ জাভেদেও লেখকক জনাইছিল যে কি বুটছেৰত এটা নিউক্লিয়াৰ ৰিয়েক্টৰ আছে ইয়াৰ নিউক্লিয়াৰ শব্দটো ভৰাই দিবা ঠিক আছে এটা নিউক্লিয়াৰ ৰিয়েক্টৰ আছে সেয়েহে যেতিয়াই তেওঁ হেলিকপ্টাৰে বুটছেৰলৈ অহা যোৱা কৰে তেতিয়াই গোলাকৃতি স্থাপত্যটোৱে তেওঁক কৌতূহলী কৰে ঠিক আছে তেওঁৰ ধাৰণা তাতেই পাৰমাণৱিক গৱেষণা চলি আছে তো ইৰানৰ যিটো পাৰমাণৱিক গৱেষণা কেন্দ্ৰ ঠিক আছে পাৰমাণৱিক এনাৰ্জি যিটো এটম বম নাম শুনিছা ঠিক আছে এটম বমৰ নাম নিশ্চয় শুনিছা তো নিউক্লিয় এনাৰ্জিটো কেৱল মাত্ৰ বম বনাবলৈ ইউজ কৰিব তেনেকুৱা নহয় মানে নিউক্লিয় পাৱাৰৰ পৰা তুমি কাৰেণ্ট সৃষ্টি কৰিব পাৰিবা বিভিন্ন ধৰণৰ কাম কৰা হয় ঠিক আছে তো তাত মানে ইৰানত মানে পাৰমাণৱিক গৱেষণা চলি আছে বুলি লেখকে যেতিয়া গম পালে মানে তেখেতে অলৰেডি গম পাইছিলে তেখেতক কোনোবাই কৈছিলে ঠিক আছে তো তাৰপিছত যিবিলাক পাৰমাণৱিক ৰিচাৰ্চ চেণ্টাৰ থাকে সেইবিলাক মানে গোল গোল বহুত ডাঙৰ হয় ঠিক আছে তো সেই যিটো গোলাকৃতিৰ স্থাপত্য ঠিক আছে সেইটোৱে লেখকৰ মনত কৌতূহলৰ সৃষ্টি কৰিছিলে আৰু সেয়াই সেইটোকে জানিবলৈ মানে লেখকৰ মানে খুবেই স্পৃহা গৈছিলে মানে লেখক খুব ইণ্টাৰেষ্টেড আছিলে জানিবৰ কাৰণে যে পাৰমাণৱিক গৱেষণা কেনেকৈ চলিছে কি কৰিছে ঠিক আছে ইৰানৰ ৰাজধানীৰ নাম কি ইৰানৰ ৰাজধানীৰ নাম হৈছে তেহৰাণ ইৰানত বিমানবন্দৰ কেইটা ইৰানত প্ৰায় 2টা বিমানবন্দৰ আছে লেখক থকা ইৰানৰ চৰি ইৰাণ নহয় ঠিক আছে তেহৰাণত কিমানটা বিমানবন্দৰ আছে তেহৰাণত 2টা বিমানবন্দৰ আছে এনেকৈ লিখিবা লেখকে থকা তেহৰাণৰ হোটেলখনৰ নাম কি লেখক থকা তেহৰাণৰ হোটেলখনৰ নাম হৈছে হুমা ঠিক আছে এতিয়া তোমালোকে কোৱাচোন বাৰু আগা শব্দৰ অৰ্থ কি আগা শব্দৰ অৰ্থ হৈছে তো আমি যিধৰণে শ্ৰীযুত কওঁ শ্ৰীযুতৰ সমাৰ্থক শব্দ হৈছে আগা ভাৰতৰ প্ৰায়বোৰ তৈলক্ষেত্ৰ কেনেকুৱা শিলান্তৰত অৱস্থিত ভাৰতৰ প্ৰায়বোৰ তৈলক্ষেত্ৰ নৱজীৱী মহাকল্প শিলান্তৰত অৱস্থিত তো নৱজীৱী মহাকল্প শিলান্তৰ তাৰমানে কি কোৱা গৈছে গম পাইছা বেছিকেলি মানে পাহাৰীয়া অঞ্চলবিলাকৰ কথা কোৱা গৈছে ঠিক আছে মই তোমালোকৰ বাবে এটা ক্লাছ বনাই থৈছিলোঁ য'ত আমি ডিছকাশ্যন কৰিছিলোঁ যে কি কেনেকৈ পৃথিৱীখন কেনেকৈ সৃষ্টি হৈছিলে তেল কেনেকৈ সৃষ্টি হৈছে ঠিক আছে নতুবা মাটিৰ তলত কি কি আছে সেনেকুৱা এটা ভিডিঅ' বনাই থৈছোঁ জিঅ'গ্ৰাফীৰ তোমালোকে সেইটো একবাৰ চাই ল'বা তেতিয়া এইবিলাক কথা আৰু ভালধৰণে বুজি পাবা ক্লাছ 10ৰেই জিঅ'গ্ৰাফীৰ বনাই থৈ দিয়া আছে ইছলাম বাজাৰ কি ইছলাম বাজাৰ হৈছে ইৰানৰ এটা বহুৰাষ্ট্ৰীয় কোম্পানী ইৰানীসকলে নৱবৰ্ষক কি বোলে ইৰানীসকলে নৱবৰ্ষক নৰোজ বোলে বেহেষ্টি জাহাৰা হ'ল তেহৰাণৰ মুখ্য সমাধিস্থল এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন বুলি যদি কিবা এটা আছে এইটো হয় ঠিক আছে 2016ৰ পৰা ক্ৰমান্বয়ে এইটো প্ৰশ্ন আহিয়ে আছে তোমালোকৰ প্ৰি টেষ্ট এক্সাম হওক লাগে নতুবা SSLCৰ ফাইনেল এক্সাম হওক লাগে ঠিক আছে শিৰিন ইবাদী নবেল বঁটা বিজয়ী ইৰাণী মহিলা তেওঁ শোষিত নিষ্পেষিত লোকসকলৰ হকে মাত মাতি মানৱ অধিকাৰৰ অগ্ৰণী ৰণুৱা হিচাপে সমগ্ৰ বিশ্বত পৰিচিত হৈ পৰিছিল তো শিৰিন ইবাদীৰ বিষয়টোকে লিখিবা যে তেখেত এগৰাকী নবেল বঁটা বিজয়ী মহিলা আছিল আৰু তেখেতে কি কৈছিলে শোষিত নিষ্পেষিত লোকসকলৰ সৈতে মাত মাতিছিল যিসকল নেকি সমাজত মানে শোষিত হয় সমাজত যিসকলক শোষিত শোষণ কৰে যিসকল নিষ্পেষিত লোক তেওঁলোকৰ সৈতে মানে তেখেতে মানৱ অধিকাৰ হিউমেন ৰাইটছৰ মানে মানুহ এটা জীয়াই থাকিবলৈ মানুহক যিখিনি মানে স্বাধীনতাৰ প্ৰয়োজন যিখিনি অধিকাৰৰ প্ৰয়োজন ঠিক আছে মানৱ অধিকাৰ কনচেপ্টটো বহুত ডাঙৰ কনচেপ্ট হয় ঠিক আছে চ' তেওঁলোকৰ হকে মানে তেওঁলোকৰ মানৱ অধিকাৰৰ হকে মানে তেখেতে মাত মাতিছিল আৰু সেইটো কাৰণে তেখেতক কি কৈছিলে নবেল বঁটাহেৰে সন্মান কৰা গৈছিল বঁটাই ঠিক আছে আৰু তেখেতক সমগ্ৰ বিশ্বত চিনি পোৱা হয় ঠিক আছে শ্ৰীনিবাদী বুলি ক'লে
চেনি কোনে আৱিষ্কাৰ কৰিছিল? কিংবদন্তী মতে, কিংবদন্তী মিনছ কি জানা, কিংবদন্তী মানে হৈছে মানুহৰ মুখে মুখে চলি অহা, ঠিক আছে? কিংবদন্তী মতে সম্ৰাট জামছেদে নৱৰোজৰ কোনোবা এটা পবিত্ৰ দিনত চেনি আৱিষ্কাৰ কৰিছিল। তো এইটো কিমানটো সত্য নহয় এইটো সেইটো কোনো নাজানে, কিয়নো এইটো এটা কি কথা জানা, এইটো এটা কিংবদন্তী। কিংবদন্তী মানে মানুহৰ মুখে মুখে চলি অহা, কোনোটো দেখা নাই ন। লেখক ইৰাণলৈ কি দায়িত্ব লৈ গৈছিল? লেখক ইৰাণলৈ তেলৰ আম্বেষণৰ দায়িত্ব লৈ গৈছিল। ইৰাণৰ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ নাম কি? খুমেনী ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্ট। মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় খুমেনী ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্ট। কেন্দ্ৰৰ অৰ্থ কি? কেন্দ্ৰৰ অৰ্থ হৈছে চেনি। ইৰাণৰ কেইখনমান ঠাইৰ নাম লিখা, তো লিখিবা বুটছেৰ, আহৱাজ, আহৱাজ, চিৰাজ, ইস্পাহান, নাটাজু, মাছাদ, ইয়াজ, তাবৰিজ, হামাদান, কাৰমান, আৰডাবিল আদি। তো এইবিলাক মানে সেই উৰ্দু মানে ইছলামিক শব্দ, মানে উৰ্দুৰ শব্দটো, সেইটো কাৰণে কিছুমানৰ মানে আমাৰ দিগদাৰ হয় পঢ়িবলৈ। তেহৰাণৰ কিমান তেহৰাণৰ বিমানবন্দৰ কেইটা আৰু কি কি আৰু কোন কোন স্থানত? তেহৰাণৰ বিমানবন্দৰ হৈছে দুটা, ঠিক আছে? এক নম্বৰটো হৈছে মেহৰাবাদ এয়াৰপোৰ্ট আৰু খুমেনী ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্ট, ঠিক আছে? তো মেহৰাবাদ বিমানবন্দৰটো চহৰত, আনহাতে খুমেনী বিমানবন্দৰটো চহৰৰ পৰা অকণমান দূৰত, ঠিক আছে? তো এইকেইটাৰ নামকেইটা মানে অকণমান কমপ্লিকেটেড নিচিনা লাগিছে চাগে তোমালোকৰ, হয়ব কমপ্লিকেটেড, কিন্তু পৰাপক্ষত মনত ৰখাব চেষ্টা কৰিবা, তোমালোকৰ এই সুবিধা হ'ব। তলত দিয়া শব্দকেইটা কি ভাষাত লিখা? কেচি, দুৱাৰ্ট, চিয়াহী, চিচা, কেণ্ডি, এইকেইটা ফাৰ্চী ভাষাৰ শব্দ। তলত দিয়া শব্দকেইটাৰ অৰ্থ লিখা। খেলে মামনুন, ধন্যবাদ জ্ঞাপন কৰা শব্দ, মানে ধন্যবাদ জ্ঞাপন কৰিছে, মানে যিদিনা মিচিঙত কুমৰুক চুদুং, কুমৰুক চুদুং বুলি কয়, হিন্দী উৰ্দুত যিদিনা চুক্ৰিয়া বুলি কয়। মিৰচি চালাম, মানে ধন্যবাদ জ্ঞাপন কৰা শব্দ, ছেম বুজায় নেকি, মিৰচি চালাম। তলত দিয়া শব্দকেইটাৰ প্ৰকৃত অৰ্থ কি লিখা? তো এইখিনি কিতাপতে দিয়া আছে, একবাৰ ইয়াৰ পৰা চাই লিখিবা, কিতাপ পৰা চাই লিখিবা, বাকী ইমানেই আছিলে তোমালোকৰ। বাকী এইখিনি অলপ ব্যাকৰণ দিয়া গৈছে চাই ল'বা, আৰু ইয়াত পৈত্য় দিয়া গৈছে সেইখিনিও চাই ল'বা, ঠিক আছে? তো আমি মানে এইখিনি অকণমান স্কিপ কৰি এইটো কাৰণে পঢ়িছোঁ, কিয়নো আমি আগৰ ক্লাছকেইটাত এইখিনি আমি অলৰেডি ডিছকাশ্যন কৰি আহিলোঁ মানে, ঠিক আছে? তোমালোকে যদি চোৱা নাই একবাৰ সেইটো সেই ক্লাছটো চাই ল'বা, ঠিক আছে? তো একেখিনিকে যদি আমি বাৰে প্ৰতি চাই থাকোঁ তেতিয়াও মানে আমাৰ মানে শুনি গ'লেও মানে বহুত কথা মানুহৰ মনত থাকি যায় মানে, গম পাইছা? তো এনেকুৱা নহয় যে কি তোমালোকে চাই থাকিব লাগিব, সেনেকুৱা নহয়, মানে শুনি যাবা, শুনি গ'লেও মানুহৰ বহু কথা মনত থাকি যায়, ঠিক আছে? চ' থেংক ইউ ছ' মাছ, তোমালোকৰ আছামিছৰ ক্লাছ অলৰেডি শেষ হওঁ অৱস্থা, আৰু তোমালোকৰ চাৰিটা চেপ্টাৰ আছে, ঠিক আছে? সেই চাৰিটা চেপ্টাৰ আমি এজ চুন এজ পচিবল আপলোড কৰি দিম আমাৰ পৰ্টেলত, তোমালোকে চাই ল'বা, ঠিক আছে? আৰু যদি তোমালোকে পেইড কোৰ্চটো ল'বলৈ বিচাৰিছা, এণ্ড মই ছাজেশ্যন তোমালোকক এইটোৱে দিম, তোমালোকে পেইড কোৰ্চটো লৈ ল'বা। পেইড কোৰ্চটো যদি তোমালোকে লোৱা, তেনেহ'লে তোমালোকৰ এই যি অসমীয়া বিষয়, যদি তুমি ইংলিছ মিডিয়ামৰ হোৱা, যদি বেলেগ বোৰ্ডৰ হোৱা, চি বি এছ ইৰ যদি হোৱা, তেনেহ'লে তোমালোকক বহুত হেল্প কৰিব এইটো বস্তুৱে, ঠিক আছে? চ' থেংক ইউ ছ' মাছ, বেলেগ এটা ক্লাছত লগ পাম।